গৈ আছো বিহু, মৰাণসকলৰ যিহেতু বিহু আহি গল, এতিয়া বিহু মাৰিবলৈ যাম। যোৱা বছৰ বিহু মাৰিবলৈ গৈছিলো, এইবছৰো যাম। তো এতিয়া গৈ লওঁ, তাৰপিছত ক'ত ক'ত যাম বাকী পিছতহে গম পাম। ঘৰৰ পৰা এতিয়ালৈকে ফিক্স নাই, ক'লে যাম, গৈ মেলি তাৰপিছত গম পাম। খোলাখনেই হৈছে আমাৰ ৰতনী পথাৰ গাঁৱৰ বিহু খোলাখন। তো এতিয়ালৈকে ষ্টাৰ্ট নাই হোৱা, আমি সোনকালে ওলাই আহিছোঁ, এটা বাজিলে। তো এটা বজাৰ এতিয়ালৈকে ষ্টাৰ্ট নাই হোৱা, ষ্টাৰ্ট হ'ব আৰু লাহেকৈ। দিনটো কেনেকুৱা এনেই? ভাল লাগিছে, মজা লাগিছে ন? মজা লাগিছে ন? এবছৰ নাই যোৱা মানে বিহু মাৰিবলৈ। যোৱা বছৰ গৈছিলোঁ, যোৱা বছৰ দেখিছিলে, এবছৰ আজি ফাৰ্ষ্ট গৈছোঁ দুবছৰ পাছত। আপোনাৰ ৰাস্তা কি হাই ফাই ৰাস্তা, বালিজান পাইছোহি মানে। এতিয়া নলনী যাম, নলনী অনেশ্বৰ বুলি কয়, সিহঁতৰ ঘৰত ভাত খোৱা আছে মানে, পাৰ্টি বুলি ক'ব লাগিব, পাৰ্টি। তো পাৰ্টি খাই মেলি তাৰপিছত বিহু নচোৱাবলৈ যাম। এয়া বালিজান পাই আছোহি, ৰাস্তা ফাটা ফাটি আৰু ৰাস্তা চাই থাকক, গম পাই থাকিব আৰু কি কি কৰিমগে। এইফালে ৰহবাৰী মেলা যে পাতে, ফিলবাৰী ৰহবাৰী মেলা, ইয়াৰ দেশতে পাতিব মানে। ৰহবাৰী মেলাত কি হ'ল, ইয়াত মানে 24 এপ্ৰিলত ৰাতি বিহু আছে মানে। ৰাতি বিহু মানে মৰাণসকলৰ ৰাতি বিহু কেনেকুৱা জানেই আৰু। তো আপোনালোকেও আহিব চাবহি, মজা লাগিব, ময়ো আহিম, লগ পাম কোনে কোনে আহে, আৰু কমেণ্টত জনাব কোনে কোনে আহিব। এডোখৰ দেখিছে নহয়, ইয়াতে ৰহবাৰী মেলা পাতিব মানে, এইডোখৰ পূৰা মজা লাগিব। তো গাড়ী চলাই আছো ন, সেইকাৰণে অকণমান প্ৰব্লেম হৈছে দেখাব কাৰণে, গোটেই টিপ টপ কৰি থৈছে মানে, চবফালে বাঁহ মেৰিয়াই থৈছে। তো এতিয়া নলনী সোমোৱা ৰাস্তাত পাই গ'লোহি মানে। তো লগৰটো আহি মেলি ৰখি আছে সি বোলে আধা ৰাস্তাত। খানা খাব গৈ আছো, খানা বিহু ভাত পাই গলো। এতিয়া এইটো ৰখি আছে আগত, কলা চলা চচমা পিন্ধি মেলি পুৰা ৰখি আছে। কাবাক দি দিব পাৰিম গৈছোহি, ৰাস্তা মজা কি কম আৰু। বিহুত উপায় আহিবতো লাগিব, উপায় নাই পামগে। এতিয়া ই কম্পিউটাৰ পইণ্ট, তো ফাইনেলি আহি মেলি পাই গলোহি ইয়াত, আৰু কোনোবা কোনোবা আছেহি চাগে। তাতলৈ আহিছিলোঁ, তাৰ অহাৰ পিছত ইয়াত ভণ্টি এজনী ঘৰত আহিলোঁ, মানে মানৱকে লগ ধৰি আনিলে বুলি ক'ব লাগিব, আমিতো আগতে চিনি নাপাওঁ। ভণ্টিকেইজনীৰ নামকেইটা কৈ দিয়াচোন। মৰাণ নলনী গাঁৱৰ আহিলে লগ পাব, বিহু নচাবলৈ আহিলে যে এতিয়া লগ পাব, যদি বিহু চাবলৈ আহে মানে। খাই মেলি পাৰ্টি পাৰ্টি খাই মেলি ৰেডি হৈ গ'ল। তো এতিয়া যামগৈ আৰু, আহিব পাৰিব ইয়াত MSD কম্পিউটাৰ পইণ্ট কিবা কিবি কাম অনলাইনৰ কাম থাকিলে ভাল লাগিলে। ধন্যবাদ ইমান দূৰৰ পৰা যে আহিলে যে, ধন্যবাদ ধন্যবাদ, ইমান দূৰৰ পৰা যে তোমালোকে আহিলা মোৰ তাৰ লাগিলে, বহুত ধন্যবাদ দেই, ধন্যবাদ। ইমান মানে মৰম চেনেহ আছে যদি মই ভবাই নাছিলো যে ইমান দূৰৰ পৰা যে তিনিজনে আহিলা যে ইমান দূৰলৈ, আমাৰ আমাৰ চুকৰ গাঁৱলৈ যে আহিলে, বহুত বহুত ভাল লাগিলে বুলি ক'ব লাগিব এতিয়া। তো এতিয়া বাই বাই, আকৌ লগ পাম। নিশ্চয় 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 নিশ্চয়। গাঁৱৰ পৰা ওলাই গ'লো, এতিয়া যাম প্ৰথমতে নাজিৰা টিং, নাজিৰা টিঙৰ পৰা গৈ আছো কাকজান, কাকজানৰ পৰা আৰু ইফালে ক'ত ক'ত যাওঁ নাজানো, কাকপথাৰ যাম, কাকপথাৰ আৰু ক'ত যাম, খেৰজান, খেৰজান, বৰাচুক নে বৰালি যাব বোলে আকাশ। তো গৈ থাকিম এতিয়া, তো বাকী চাই থাকো আৰু ৰ'ব। এতিয়া মুঠতে মেইন বেয়া ৰাস্তাৰ পৰা ওলাই আহিলোঁ, এতিয়া মজা ৰাস্তাত পুৰা ফালি ফালি যাম আৰু। মজা পৰিৱেশ, ধুনীয়া ধুনীয়া ছোৱালীকেইজনী দেখাম এতিয়া ৰ'ব। নাজিৰাটি খাই লওঁ, তাৰপিছত ইয়াৰ পৰা ওলাব লাগিব ন, সেইকাৰণে ইয়াৰ পৰা দেখাই লওঁ ৰ'ব। প্ৰথমে নাজিৰাটো সেইখিনি দেখাই ল'ব, শুনোচোন বিহু চোৱা হৈ গ'ল। আমাৰ মানে কি হ'ল, বিহু চোৱা মানে কি আৰু, অনলি চোৱা, আমি অকল চাইছোঁ আৰু গৈছোঁ। তো আপোনালোককো দেখাইছোঁ ক'ত ক'ত কিমান কিমান ধুনীয়া ছোৱালী আছে, চাই যাব। তো ইয়াতো নচুৱাই আছে মানে, জাষ্ট আহিছেহে প্ৰথম। তো এইফালে চাওক, ইয়াত পুৰা নচুৱাই আছে নাজিৰা টিঙত, আৰু এইফালে সেইখিনি ছোৱালীখিনি বহি আছে। ইয়াত ৰাতি বিহু পাতিব 27 তাৰিখে, ৰাতি বিহু পাতিব। তো আপোনালোকেও যদি আহিব বিচাৰে তেতিয়াহ'লে ধুনীয়াকৈ আহিব পাৰিব আৰু 27 তাৰিখে। এতিয়া আহি আছোঁ কাকজান, কাকজানত সোমাম অকণমান, কাকজানটো পুৰা মানুহ দেখিছোঁ, চাওঁ কি কিনো হয়। এনেই যামেই আমি, বিহু নচুৱা নাযাওঁ।
Dance kayak pura, moda video nih. Tuh apa nolke hari ini? Ekya, karena tuh kayak.